বেনিফিসিয়ারি ফোরকাও জং বয়নেব কাংফা কাংফা আরোনা ইনালে জং বড়াইন নাগিদং তো বডোফা লাইভলিহুড মিশন ইয়ার আন্ডারত 100 জন বেনিফিসিয়ারি আমি ওমেন ফ্রেন্ডলি মেশিন দিয়ার কারণে ঠিক করা হয়েছিল আর ইয়ার প্রথম ফেজ হিসাবে আজি মহিলা সকলে চলাব পড়া ট্রেক্টর আর ইয়াত আরো ছটা বিভিন্ন কাম করিব পড়া যায় এক নম্বর হয়েছে যে আপনার পানি সিঁচিব পারে ঔষধ দিব পারে ঢিপ বনাব পারে কঠিয়া কঠিয়ার কারণে মাটিটো প্রিপেয়ার করিব পারে তেনেকুৱা ছটা কাম করিব পারে গতিকে আমার কিছুমান অলপ মার্জিনালাইজ ফার্মার বা কম মাটি থাকা পরিয়ালবিলাকর যিসকলৰ মহিলাই কামটো কৰি আছে তেখেতসকলে আৰু কাৰো ওপৰত নিৰ্ভৰ হ'ব নালাগে স্বনিৰ্ভৰ হৈ গ'ল এই ট্ৰেক্টৰটো পোৱাৰ পিছত আৰু বাৰিষাই হওক খৰালিয়ে হওক ৰবি শস্যই হওক বা খালি খেতিয়ে হওক যেতিয়াই হওক ইচ্ছামতে কামবিলাক কৰিব পাৰিব আৰু তেখেতসকলৰ উপাৰ্জন আগত যদি অলপ আছিলে এতিয়া সেইটো ডাবল হৈ যাব যিটো নেকি আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ডাঙৰীয়াৰ এটা সপোন আছিলে ডাবলিং ফাৰ্মাৰ ইনকাম কৰা আৰু ইয়াৰে আগ ধৰি আজি আমি বিটিআৰত এই মেচিনখিনি ডিষ্ট্ৰিবিউট কৰিছোঁ আৰু মই অলপ ইণ্টাৰেকশ্যন কৰিলোঁ সকলোৰে লগত সকলো অলৰেডি খেতি কৰা আজি চিৰাঙত আমি 17টা দি আহিলোঁ কোকৰাঝাৰত 30টা দিলোঁ ইয়াৰ পিছত বাক্সা তামোলপুৰ ওদালগুৰি সবতো দিয়া হ'ব আৰু তেখেতসকলৰ আজি মই অধিক আমাৰ বাইদেউসকলৰ লগত ইণ্টাৰেকশ্যন কৰিলোঁ চবে কৰে মই এজনী বিজনীৰ আমাৰ ছোৱালী এজনী লগ পালোঁ খেতিয়ক হয় তাইও মেচিন পাইছে তাই নিজে পাৱাৰ টিলাৰো চলায় ট্ৰেক্টৰো চলাব পাৰে আৰু চব কাম নিজে কৰে আৰু ক'লে যে 7 বিঘা কল খেতি নিজৰে আছে আৰু ইয়াৰ লগতে তামোল লেমন বহুত খেতি আছে চ' এতিয়া আমাৰ এটা যিটো এটা ভাল এটা অপশ্যন যিটো আমি গাঁৱত সৰুৰে পৰা শিকোঁ আমাৰ মা দেউতাই খেতি কৰে চ' এনেকুৱা কামবিলাকত আমি যদি অলপ মানে টেকনিকটো শিকাই দিওঁ বা অলপ ছাপোৰ্ট দিওঁ তেখেতসকলে সোনকালে কিবা এটা উপাৰ্জন কৰি চলিব পাৰে গতিকে আমাৰ এইটোৱে এটা মিছন আছিলে যে ছাষ্টেইনেবল ইকনমিক ডেভেলপমেণ্টৰ কাৰণে এই মিছনটো আমি আনিছিলোঁ আৰু আজি আমি সেইটো ওৱান ষ্টেপ এহেড এখোজ আগত আহি পেলাই আজি এই কামটো কৰিব পাৰিলোঁ বিশেষকৈ মহিলাসকলক দিয়াৰ কাৰণ নাই পুৰুষবিলাকতো আজি ডাঙৰ ডাঙৰ ট্ৰেক্টৰ চলায় বা খেতি কৰিয়ে আছে এতিয়া কি হৈছে মহিলাসকলে ঘৰখনৰ অৰ্থনীতিটোত বহুত ডাঙৰ এটা যোগদান দি আছে তেখেতসকলে বহুতখিনি কাম কৰি আছে কিন্তু মহিলাসকলে এটা লিমিটত যাই পেলাই ৰখি থাকিব লগা হয় কিছুমান কাম তেখেতসকলে কৰিব নোৱাৰে ধানটো তেখেতসকলে ৰুব পাৰে কঠীয়াটো তুলিব পাৰে চব কৰিব পাৰে কিন্তু যেতিয়া হাল মাৰিব লাগে তেখেতসকলে ৰখি থাকিব লগা হয় আৰু কেতিয়াবা পুৰুষে সময় পায় কেতিয়াবা নাপায় কোনোবা 3 বিঘা মাটি থকা মানে ঘৰৰ মালিকজনে এইখিনি মাটি এৰি পেলাই বেলেগত কাম কৰিব যায় তেনেকুৱা সময়ত আমাৰ মহিলাসকলে ৰখি থাকিব নালাগিব এই 3 বিঘা মাটি নিজে চাহ কৰি নিজে যি ইচ্ছা তাকে খেতি কৰিব পাৰিব সেইকাৰণে কম উপাৰ্জনৰ পৰিয়াল বা আমাৰ মহিলাসকলক আমি টাৰ্গেট কৰিছোঁ যাতে তেখেতসকলে ঘৰখন স্বাৱলম্বী কৰিব পাৰে গতিকে এই স্বাৱলম্বী কৰাৰ কাৰণে এই আঁচনিটো প্ৰশিক্ষণৰ ব্যৱস্থা আছে মেচিন ইনষ্টল কৰা মেচিনটো খোলা মেলা কৰা ছাৰ্ভিচিং কৰা মেচিনটো কেনেকৈ চলাব লাগে চব টেকনিচিয়ানসকলে যাই পেলাই এইটো ঘৰে ঘৰে ট্ৰেইনিং দিয়া হ'ব আৰু তেখেতসকলে সুন্দৰকৈ এইটো চলাব পাৰিব আৰু পেৰিয়ডিকেলি এটা সময়ৰ ভিতৰত মেচিনটো আকৌ ছাৰ্ভিচিং কৰিবলৈ মানুহ যোৱা হ'ব আজি কোকৰাঝাৰত বিটিআৰ চৰকাৰৰ ফালৰ পৰা ৱুমেন ফ্ৰেণ্ডলি ফাৰ্ম মেচিন ইয়াত যোগান ধৰা হৈছে বিটিআৰ অঞ্চলত মুঠ 100 খন এই বছৰৰ কাৰণে এই মেচিনটো প্ৰদান কৰা হৈছে আৰু আমাৰ কোকৰাঝাৰত 30 খন আজি দেৱৰগাঁও হায়াৰ ছেকেণ্ডাৰী স্কুলৰ যি খেলপথাৰ এই খেলপথাৰত যিসকল বেনিফিচিয়াৰী এই বেনিফিচিয়াৰীসকলক বিটিআৰৰ সন্মানিত চিফ প্ৰমোদ বড়ো মহোদয়ৰ হাতেদি ইয়াত প্ৰদান কৰা হৈছে আমি আশা কৰোঁ যিহেতু কৃষি বিপ্লৱৰ কথা বিটিআৰ চৰকাৰে কৈ আছে আধুনিক পদ্ধতিৰে খেতি কৰাৰ কাৰণে বহুতো ধৰণৰ বিটিআৰ চৰকাৰৰ ফালৰ পৰা পদক্ষেপ লোৱা হৈছে ইয়াত এগ্ৰিকালচাৰ মিছন বুলিয়ে ইয়াত কাম কৰি থকা হৈছে গতিকে এনেকুৱা এটা সময়ত বিটিআৰ চৰকাৰৰ ফালৰ পৰা যি ধৰণৰ আজি এই মেচিন প্ৰদান কৰিলে তাৰ বাবে মই বিটিআৰ চৰকাৰৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ বিটিআৰ চৰকাৰৰ চিফ প্ৰমোদ বড়োক ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেকুৱা এটা ভাল পদক্ষেপ লোৱাৰ বাবে
এটা সঁচাকে কৃষকসকলের কারণে বহুত উপযোগী বস্তু, খুব লাগতিয়াল বস্তু। ইয়ার দ্বারা আমার খেতিয়কসকলে লাভবান হব বলে আমি আশা করছো। আমার এই অঞ্চলত খেতির যে বিপ্লব, এই খেতির বিপ্লবটা বিটিআর সরকারে আনবলৈ চেষ্টা করে আছে, বিভিন্ন ধরনের আসনি লৈছে, বিভিন্ন ধরনের ট্রেনিং লওয়া হয়েছে, ইয়াত কোল্ড স্টোরেজ বনোয়ারও সিদ্ধান্ত লৈছে। গতি এনেকা একটা সময়ত যি মেশিন প্রদান করলে তার বাবে মই সরকারক ধন্যবাদ জ্ঞাপন করছো। অন্যায় সার ফেলা মন্ত্রী বয়কব খাওয়াইদান বসুমাতারি মহিলা দৈমারী সরোজিনী ব্রহ্ম গাছ 30 জন নামা অন্য বয়ব লাইন লাইন আর ফরমেলি যে শিবসার আখাইজন আর এম এল এ সারের আখাইজন হ্যান্ডওভার করামগে না রৈসুমী মশাহারি নাম লাইন থাকে দে দখাই না এই লিস্ট রৈসুমী মশাহারি লাইন থাকে ওরিসে দ বেনিফিসিয়ারি ফোর বয়নবো গাম্পা গাম্পা আরো নাই যে বড়াই না গিয়ে